Hello everyone, welcome to Moonmi's blog. If you are new in my channel, then please subscribe. যদি ভিডিওটো ইউজফুল লাগে তেতিয়াহলে লাইক কৰিব, শেয়াৰ কৰিব আৰু আজি লৈ আহিছো আপোনালোকলৈ এটা বিশেষ ৰেচিপি। So let's get start the recipe. ইয়াৰ কাৰণে মই লৈছো 500 গ্ৰাম চিকেন আৰু ইয়াক প্ৰথমতে মেৰিনেশ্যন কৰিম আৰু মেৰিনেশ্যনৰ কাৰণে লৈছো এটা লাৰ্জ অনিয়ন, জিঞ্জাৰ গাৰ্লিক, কোৰিয়েণ্ডাৰ, গ্ৰীণ চিলি আৰু কাৰ্ড আৰু হোমমেড মালাই। আৰু এইখিনি একেলগে মই এটা ফাইন পেষ্ট বনাই লম। আৰু এই পেষ্টখিনি এতিয়া মই চিকেনখিনিৰ লগত এড কৰিম, লগতে কাৰ্ড আৰু হোমমেড মালাইখিনি একেলগে গ্ৰাইণ্ড কৰি পেলাই চিকেনখিনি মেৰিনেশ্যন কৰিম। আৰু এতিয়া মই ইয়াত এড কৰিম salt as per taste, black pepper, homemade garam masala 1 tablespoon and half teaspoon chicken masala, লগতে অলপমান কসুৰি মেথি। ভালদৰে মিক্স কৰিম আৰু 1 ঘণ্টাৰ কাৰণে মেৰিনেশ্যন কৰি থৈ দিম। এতিয়া এখন পেনত তেল গৰম কৰিম। মই ইয়াত ইউজ কৰিছোঁ ৰিফাইন অইল আৰু চিকেন পিচেছখিনি ফ্ৰাই কৰি ল'ম। ভালদৰে ফ্ৰাই কৰি ল'ম যাতে গোল্ডেন ব্ৰাউন এটা কালাৰ আহে। এণ্ড এইটো এটা ইম্পৰ্টেণ্ট ষ্টেপ হয় যাতে এটা স্মোকি এৰমা আহে, সেইকাৰণে মই এনেকৈ অকণমান সেকি লৈছোঁ গেছতে। এতিয়া আকৌ একেখন পেনতে অকণমান তেল গৰম কৰি যিখিনি মেৰিনেশ্যন ৰৈ গৈছিলে সেইখিনি মই এড কৰি দিম আৰু বইল হ'বলৈ দিম ভালদৰে যাতে কুক হৈ যায়। এতিয়া মোৰ গ্ৰেভিটো অলমষ্ট ৰেডি হৈ গ'ল। এতিয়া মই যিখিনি ৰোষ্ট কৰি থোৱা চিকেন পিচেছ আছিলে সেইখিনি এড কৰি দিম আৰু অলপমান কুক হ'বলৈ দিম। So my homemade Afghani chicken is almost done. খুব
হোপ ৰেচিপিটো চাই আপোনালোকে ভাল পালে ঘৰত নিশ্চয় ট্ৰাই কৰিব আৰু মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।